এফালে কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া, এনেকৈ হাই কোৱা, অ হাই কোৱা, অ আৰু এক কৈ দিয়া, আমাক লাইক কৰিবা। লৈ আছে এইকেইদিনৰ পৰা মানে অলপ ভিতৰত প্ৰব্লেম হৈছে কাৰণে চব গা পা চব জিমতে মাছ বাটি লৈ আছোঁ। Amazing, amazing. গুড মৰ্ণিং গাইজ, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু দেৱজ ব্লগ। আৰু জিমৰ পৰা ষ্টাৰ্ট কৰিলোঁ, আজি অলপ গাটো মানে জ্বৰ জ্বৰ হৈছে, চ' অলপ ভাবিলোঁ কাৰ্ডিঅ' কৰি লওঁ, দেন লেটছ চি কি কৰিব পাৰি। গাটো বেছি এটা সুবিধা লগা নাই, কালি ৰাতিৰ পৰা পেৰাচিটামল লৈছোঁ দুটামান, কিন্তু কাম দিয়া নাই, কিয় বা জ্বৰটো বাঢ়ি আছে, মানে মানে ঠাণ্ডাটো গৰম, গৰমটো ঠাণ্ডা এনেকুৱা হৈ আছে কাৰণে চাগে হৈ আছে। ৱৰ্কআউট কৰক নকৰক মতলব নাই, ইয়াতে ৰাতিপুৱা অলপ টাইম আহিবই লাগিব। আচ্ছা সি এনেকুৱা লাগে মানে গোটেই গুৱাহাটীখনিৰ ওপৰত আৰু ৱৰ্কআউট কৰাৰ টাইমত পানীটো বহুত বেছি ইম্পৰ্টেণ্ট, বহুতে বি চি ডাবল কিবা কিবি খাই থাকে, ইলেক্ট্ৰলাইট পাউডাৰ, কিন্তু মোৰ তাত একোৱে নাই কাৰণে মই জাষ্ট বগা পানী খাই আছোঁ, মানে H2O। মোৰ মানে ষ্টেণ্ড নাই মানে কেমেৰা ৰখা, তো সেইকাৰণে মই নিজে এটা ঠাইত কেমেৰা ৰাখি কেনে ধুনীয়াকৈ গৈ আকৌ গোটেই মেজাৰমেণ্ট কৰি কেনে বনাব লগা হয়, সেইকাৰণে যে মোৰ মাথাটো অহা নাই এইটো সেইটো কাৰণ, মানে মোৰ তাত কেমেৰা ষ্টেণ্ডটো নাই। ৱৰ্কআউট কৰি ডাইৰেক্ট ওলাই দিলোঁ, মানে জ্বৰটো অলপ বাঢ়ি বাঢ়ি গৈ আছে, ঘৰত গৈ কেনে কিবা খানা চানা খাই ধুনীয়াকৈ পেৰাচিটামল খাই আকৌ ইউনিভাৰ্চিটিও যাব লগা হৈ আছে। এতিয়া অলপ আহি কেনে ভেজিটেবলছ লৈ আছোঁ, এইখিনি মোৰ কাৰণে নহয় মানে আমাৰতো আছে বাৰু, অস্কাৰৰ কাৰণে লৈ আছোঁ, ডক্টৰে কৈছিলে যে তাক মানে অলপ ভেজ চেজ মিক্স কৰি দিব দিছে ৰাইজৰ লগত। আমাৰ মানে পুৰণা টয়লেটটো অলপ বেয়া হৈছিলে, সেইকাৰণে আমাৰ আণ্টিজনীয়ে মানে নতুনকৈ টয়লেট এটা বনাই দিয়াৰ কাৰণে ঘৰত পুৰা কাম চলি আছে, পুৰা কাম চলি আছে এইকেইদিনৰ পৰা, মানে অলপ ভিতৰত প্ৰব্লেম হৈছে কাৰণে চব গা পা চব জিমতে মানে সংসাৰ ষ্টাৰ্ট দিছিলোঁ। তোমাক এতিয়া মই গ্ৰুমিং কৰি দিম ন, ন মোবাইলত নহয় নহয়, তুমি ইয়াতে থাকা, ইয়াতে বহি থাকা, তোমাক মই এতিয়া ব্ৰাছিং কৰি দিম ন, ইয়াতে থাকা, এতিয়া কেমেৰাটো থৈ দিলোঁ, আকৌ ব্লগ ব্লগাৰ তুমি ন, এতিয়া তুমিয়ে মেইন, আহা চাওঁ মুখখন চাওঁ, এবাৰ চাওঁ এফালে এফালে, অঁ তুমি আকৌ গুড বয়, তুমি গুড বয়, এইবিলাক কি লগাইছা চাওঁ মুখখন চাওঁ, স্কাৰ তুমি গুড বয়, আজিকালি তুমি ছায়েন্সত পঢ়ি আছা ন, নালাগে কেমেৰাত যাব নালাগে, আহা তুমি ইয়াতে বহি থাকাচোন, তো ইমান ভাল, ইমান ভাল অস্কাৰ, অস্কাৰ ইমান কিয় ভাল, এইফালে চাওঁ এইফালে কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া, এনেকৈ হাই কোৱা, অঁ হাই কোৱা, অঁ হাই দিয়া, যোৱা এইফালে এইফালে অস্কাৰ এইফালে যোৱা, অঁ অঁ বুজি পায় চব বুজি পায় আমাৰ অস্কাৰ, অঁ এনেকৈ অঁ অনুকৰণ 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 কৰি দিলে তোমাক ভাল লাগে ন, অনুকৰণ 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 কৰি দিলে ভাল লাগে ন, চাওক যোৱা হেল্ল' কোৱা, আৰু তাক খুৱাই বোৱাই এতিয়া পুৰা জল্দা জল্দি লাগি গৈছে, এতিয়া অলৰেডি এটামান বজি গৈছে, ঔষধ চৌষধ খাওঁতে মানে মোৰ দেৰিয়ে হৈ গ'ল, আৰু খানাও বনোৱা নাছিলে ন, কলেজ লাইফ জিম গোটেইখিনি মিলোৱাটো বৰ দিগদাৰ হৈ যায় কেতিয়াবা কেতিয়াবা। এতিয়া যাব ওলালে ইউনিভাৰ্চিটি, কিন্তু ৰাস্তাৰে গৈ থাকোঁতে বৰবাৰী এইখিনি VIP ৰোডত ইমানেই মানুহ মানে কিহৰ বা প্ৰটেষ্ট হৈ আছে গম নাপাওঁ, কিন্তু অকল মহিলা মানুহে দেখা পাইছে, কোনোবাই জানে যদি অলপ কমেণ্ট কৰি জনাব। সেইখিনি কাৰণে চাগে মোৰ আজি ইউনিভাৰ্চিটিত লেটেই হৈ যাব ক্লাছত, কাৰণ মোৰ এতিয়া আছে প্ৰেক্টিকেলৰ বায়'কেমিষ্ট্ৰি। ইউনিভাৰ্চিটিত আহি গাড়ীটো পাৰ্ক কৰি ইমান জল্দা জল্দি গৈছোঁ, ভৰি খোজকেইটা চাই থাকে গমেই পাইছে কিমান জল্দা জল্দি আছোঁ মই। মোৰ প্ৰেক্টিকেল ক্লাছবিলাক এই ব্লকত হয়, কিন্তু মই এই ব্লকৰ ফ্ৰণ্ট চাইডেৰে যাব পৰা নাই, ভিতৰে ভিতৰে সোমাই যাই আছোঁ, দেখিছেনে গোফাই গোফাই, বেলেগ কথা নাই কিবাকৈ গৈ কেনে প্ৰেক্টিকেল ক্লাছত পৰা টাইমত পাব লাগে, নহ'লে পুৰা গালি খোৱাটো ফিক্স আজি। আৰু আজি জল্দা জল্দিত আপোনালোকক ভালকৈ ইউনিভাৰ্চিটিটো দেখাব নোৱাৰিলোঁ, পিছত কেতিয়াবা ভালকৈ ব্লগত ইউনিভাৰ্চিটিৰ গোটেইখিনি দেখাম, এতিয়া গৈ আছোঁ ঘৰত, এতিয়া সময় হৈছে 4:30। ঘৰ গৈ থাকোঁতে বৰবাৰীৰ এইখিনিত এটা ডাঙৰ মানে ৰিপুজাৰ দোকান এটা আছে, তো ইয়াতে অলপ সোমাই মানে বেলেগ একো ল'ব লগা নাই, মানে মোৰ এটা বাৰ্গাৰ বন ল'ব লগা আছে ৰাতি খাবলৈ। ৰিপুজাৰ বস্তু বুলি ক'লে মোৰ সদায় ফেভৰেট, কাৰণ ইয়াৰে বেকাৰী বস্তুখিনি বহুতেই বেছি ভাল। আপোনালোকে যদি গুৱাহাটীৰ পৰা কোনোবাই চাই আছে তেতিয়াহ'লে কেতিয়াবা ৰিপুজাৰ যদি খোৱা নাই বা খাইছে কমেণ্ট কৰি জনাবচোন কেনেকুৱা, আৰু যদি খোৱা নাই এতিয়ালৈকে তেতিয়াহ'লে এবাৰ হ'লেও ট্ৰাই কৰিব, সঁচাকৈ কৈছোঁ এবাৰ হ'লেও ট্ৰাই কৰি চাব। এইটো আমাৰ লোকেল ব্ৰেণ্ড হয় মানে মংগলদৈৰে হয় য'ৰ পৰা মই হয়, একচুৱেলি আমি লোকেল ব্ৰেণ্ড বুলি নহয়, একচুৱেলি কোৱালিটি ভাল হ'লে আমি সেইটো সদায় প্ৰমোট কৰিব লাগে, ইয়াৰে কোৱালিটি একদম ফাৰ্ষ্ট ক্লাছ হয়, এবাৰ হ'লেও ট্ৰাই কৰি চাব আপোনালোকে। আমাৰ কাৰণে মানে হৈ গ'ল, আৰু বৰবাৰীত আহি কেনে মাছ লৈ আছোঁ অস্কাৰৰ কাৰণে, ডক্টৰে মানে চাজেষ্ট কৰিছে দুটাই মানে খাবলৈ, এটা হৈছে মাছ ভাত আৰু এটা দহিৰ লগত ভাত, সেইকাৰণে একেবাৰে 1 কেজি মাছ লৈ লৈছোঁ ফ্ৰেছ মাছ ইয়াৰ পৰা। গাইজ আহি পালোঁ ঘৰ, আৰু অলপ ৰেষ্ট ল'লোঁ, পেৰাচিটামল খাই মানে শুই গৈছিলোঁ, মানে গাটো বহুত বেছি জ্বৰ আছিলে, আৰু এইফালে দেখি অস্কাৰ কি কৰি তাক, হাই দিয়া, হাই দিয়া এইফালে এইফালে অস্কাৰ, হৈ দিয়া হৈ দিয়া, তুমি হৈ দিয়া, তুমি হৈ দিয়া, তুমি কি খাইছা বুলি কৈ দিয়া, আজি মছলি আনিছোঁ ন, আজি মছলি আনিছোঁ তোমাৰ কাৰণে, এইফালে চোৱা এইফালে চোৱা এইফালে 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 বিৰাট বদমাছ। আৰু এইফালে এতিয়া মানে ইছে বাৰ্গাৰ বনাই আছোঁ, ইছে লোকেল বাৰ্গাৰ, ইছে আমাৰ লগত মেকড'নাল্ডছো পাত্তা নাপায়, আৰু ইছে কাৰিকৰ যিটো আছে ন, এটা ইছে বাহিৰৰ কাৰিকৰ, আৰু এইফালে পূৰা চলি আছে, ৰিফাইনৰ পৰা আনিছিলোঁ, এইফালে পূৰা যিহেতু মানে আমাৰ তাত বাটাৰ নাই, চ' বাটাৰৰ অল্টাৰনেটিভ হৈছে ৰিফাইন তেল, চ' বঢ়িয়াকৈ বনাই আছোঁ, বাকী ইমান ৰেচিপি দেখাব নোৱাৰোঁ, ফলে আমাৰ কাৰিকৰ আছে, আৰু এইফালে তাৰ কাৰণে মাছ আনিছিলোঁ,
পুরা ফুল আনি থৈ দিছো এটা মানে আছে ডেইলি এক পিস কে দিম আৰু তাকা তাকা হেলে মানে সে আমি এটা ক্লাউড কিচেন খুলু কি হয় কারিকর যেটো আছে আমার কোনো টেনশন নাই আমি নিজে বনাই থাকিব পাৰো ফলে গাইস মেয়োনিজ আছে আৰু এই ফলে এটো কি এটোই মেয়োনিজ এটো মেয়োনিজ এটো কি এটো স্যান্ডউইচ মেয়োনিজ আৰু এনেকে চলি আছে আছে বার্গার মেয়োনিজ গুটেকিনি আছে আপনার যদি রেসিপিটো লাগে তাহলে আপনাদের কমেন্ট করবো একদম দি দিম মানে ঘরুয়া আর মানে যেটা আমার বার্গার কিং আছে সেটা পাত্তা নপায় গ্যারান্টি দিছো খাই চাব খুয়াম মানে কেতাবা কেতাবা খুয়াম এফালে সস দিছো তারপর এইটো দিছো আপনার বার্গার মেয়োনিজ আর এফালে এটা চিকেন হয় রেডিমেড এইটার কারণে আপনাদের কমেন্ট করবো কেনকা চিজ মানে চিকেন দিছো এটা কমেন্ট করলে মানে কই দিম আপনাদের আর ডিএমও করবো পারে ইনস্টাগ্রামত গিয়ে তলত লিঙ্কটো দি দিছো আর তাতে মই মিনি ব্লগও বনাও মানে এটা কি ব্ল্যাক পেপার দিলো এটা বহুত ইনগ্রিডিয়েন্ট আছে গুটেখিনি কই নিদিও গাইস এটা কই দিলে তো আমার যেটা মানে আমার ভাইরাস এটা গুছি যাব না তো আপনার কই নিদিও আপনার জাস্ট কমেন্ট করব যদি লাগে গুটেখিনি হওয়ার পিছত ধুনিয়াকে আমি যেটা বনাইছিল মানে পেস্ট সেটা পুরা লগাই আছো দুইও ফালে আর একটা বস্তু এইটো আর দেখিছে এটা বেলেগ বার্গার বানাবো কইছে এটা হইছে হোমমেড ওভেন এটা কেনে কে এটা কাম করে মই দেখাই আছো আপনার যেহেতু বার্গার তো অল্প হেই করব লাগিব না কি আছিল ওয়ার্ডটো স্টিম এটা পাহৰি যাও ইমান ওয়ার্ড থাকে নহয় মাথা তো পাহৰি গৈছো স্টিম তো স্টিম করিম এটা স্টিমটো কেনেকে করিম এইটো এটা হচ্ছে স্টিমার এটা মেইন স্টিমার এটা লোকেল সব ঘরে ঘরে বানাব পারিব আমার এনেকুৱা নহয় যে মানে অভেন সভেন লাগবে এইবিলাক নালাগে একো নালাগে মই কৈ আছো নহয় একো নালাগে মই চাই দাও এটো সাফ এটোৰে এটো মালটো দিলো ঢাকি এতিয়া আৰু ফাইনালি আমাৰ বাৰ্গাৰ ৰেডি হৈছে দেখিছেনে পুৰা মানে ভিতৰত যিখিনি বস্তু আছিলে গোটেই মেল্ট হৈ গৈছে মানে আমাৰ চিজ মেয়োনিজ গোটেইখিনি আৰু ফাইনালি হোমমেড বাৰ্গাৰ পুৰা ৰেডি হৈ গ'ল এইটো ব্ৰেডটো আনিছিলোঁ ৰিপজৰ পৰা কৈছোঁ আৰু এনেকৈ খাব লাগিব আৰু চফা টফা যে এইটো নাই হাজবেণ্ড লৈ আছোঁ আমেজিং আমেজিং চিৰিয়াছলি আমেজিং থাক ন ভাবি আছে মানে কা বাৰ্গাৰ খাব খালোঁ এতিয়া ঘুমাও ৰাতি হৈ গৈছে নেক্সট ব্লগত লগ পাই আছোঁ আৰু এতিয়া ৰেগুলাৰ ব্লগ দি আছোঁ যদি যোনজনে যোনে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অলপ শ্বেয়াৰ কৰি দিব তেতিয়া অলপ ভিউজ চিউজ পাম ভিউজ পালে অলপ ভাল লাগে মানে মনটো ভাল লাগিলে আৰু সদায় সদায় ভিডিঅ' দি থাকিম তো আজিকালি এইখিনিয়ে নেক্সট ব্লগত লগ পাইছোঁ বাই বাই।